মহা অম্বুবাচী মেলাৰ আজি দ্বিতীয় দিনৰ প্ৰতিটো দিনৰ প্ৰতিটো মুহূৰ্তৰ খবৰ আমি আপোনালোকক জনাই আছোঁ দৰ্শকৰ সমাগম জনাই আছোঁ আৰু এই মুহূৰ্তত শক্তিপীঠ কামাখ্যা ধামৰ নীলাচলৰ মা মন্দিৰৰ এই মুহূৰ্তত দলে কবিন্দ্ৰনাথ শৰ্মা মুহূৰ্তে উপস্থিত আছে আৰু বিশেষকৈ আমি জানিব বিচাৰিম যে যোৱাকালিৰ প্ৰথমটো দিনত আচলতে ভক্তৰ সমাগম কিমানমান ঘটিল আৰু যিহেতুকে আঠ বজাৰ পিছতে যিহেতুকে তলৰ পৰা মানুহ ওপৰলৈকে অহাটো বন্ধ কৰি দিয়া হৈছিল তাৰ লগত যথেষ্টখিনি লোকৰ এক প্ৰকাৰ বিমুখ হ'বলগীয়া হৈছিল তেখেতসকলে বহু উৎসাহেৰে মন্দিৰ দৰ্শনৰ কাৰণে আহিছিলে কিন্তু অৰ্থাৎ তেখেতসকলে তাৰ পৰা উভতিব লগা হ'ল গতিকে সকলোবোৰ দিশ সামৰি আমি এই মুহূৰ্তত ভক্তৰসকলৰ সহায় সুবিধা ভক্তসকলৰ অসুবিধা নোহোৱা বা মন্দিৰ পৰিচালনা গোটেই বিষয়খিনিলৈ আমি এইবেলিৰ মাহ মহোৎসৱ যোৱাকালিৰ পৰা আৰম্ভ হৈছে ৰাতিপুৱা আৰু আজি দ্বিতীয় দিন যোৱাবেলি প্ৰথম দিনাখন আমাৰ যিখিনি আমি নিয়ম কানুন বান্ধি দিছো সেই নিয়ম কানুনৰ ওপৰত ভিত্তি কৰি যোৱাবেলি আমি প্ৰায় অনুমানিক ডেৰৰ পৰা দুই লাখ মান ভক্তি সমাগম মানে পাইছো ইতিমধ্যে আজি যথেষ্টখিনি ভক্ত ৰাতিপুৱাৰ পৰা আহিব আৰম্ভ কৰিছে যিহেতুকে আমি এইবেলি আঠ বজাৰ লগে লগে নীলাচল পৰ্বতত উঠা যাত্ৰীক আমি বাধা আৰোপ কৰিছোঁ যাতে আমি কামাখ্যা মন্দিৰৰ ভিতৰৰ পৰিষদ বা বাহিৰৰ পৰিষদটো স্বচ্ছতাৰ ওপৰত অক্ষুন্ন ৰখাৰ কাৰণে আমি ৰাতি বাৰ বজাৰ পিছত একদম ৰাতিপুৱা চাৰি বজালৈকে তাত মানে টীম এটা ৰাখিছোঁ আমি যাতে স্বচ্ছতা আমি অক্ষুন্ন ৰাখিব পাৰোঁ চাফ চাফাই কৰিব পাৰোঁ সেই উদ্দেশ্য হাতত ৰাখি আমি ৰাতি আঠ বজাৰ পিছত যাত্ৰীসকলক কামাখ্যা নীলাচল পাহাৰৰ উঠাটো আমি বাধা আৰোপ কৰিছোঁ এনেধৰণৰ কিছু আমি নীতি নিয়ম আমি বান্ধি দিছোঁ যাত্ৰীসকল যাতে খোজকাঢ়ি পদ পথে আহিব পাৰে ওপৰলৈকে জোতা চেণ্ডেল আমি নামনি কামাখ্যা দেই পুৰণীয়া খেৰটোৰ তলত ৰখাৰ ব্যৱস্থা ৰাখিছোঁ তাৰোপৰি আমাৰ নীলাচল পাৰ্বতৰ ওপৰত কোনো ধৰণৰ যাত্ৰীৰ আমি থকা খোৱাৰ ব্যৱস্থা ৰখা নাই অকল আমাৰ সাধুসন্য়াসী যিখিনি আছে সাধু সন্য়াসীকৰণক আমি ৰখাৰমী আষাৰাত টেণ্টৰ ব্যৱস্থা কৰিছোঁ তাতে তেওঁলোকে থকা খোৱা বা আমাৰ যিটো বলিঘৰ আছে বলিঘৰত কিছুসংখ্যক সাধু সন্য়াসী আছে আৰু পশ্চিম অঞ্চলত আমাৰ অভয়ানন্দ আশ্ৰম এখন আছে তাতো তিলাটোৰ ওপৰত আমি কিছু যাতেও আমি সাধু সন্য়াসী ৰখাৰ ব্যৱস্থা কৰিছোঁ বাকী যিখিনি ভক্তক কামাখ্যালৈ আহিছিলে তেওঁলোকক আমি চৰকাৰৰ ফালৰ লগত জড়িত হৈ আমাৰ যিটো পাণ্ডু পোৰ্ট আৰু আমাৰ ৰেলৱে ষ্টেচন তাতে আমাৰ তেনে ৰভা আদি কৰি দিয়া হৈছে তাতেই তেওঁলোকে থকা মিলা হোৱাৰ ব্যৱস্থা পাইছে বাকী পদে পথে কামাখ্যালৈ উঠি অহা ৰাস্তাত আমি কাষেতে খোৱাপানীৰ ব্যৱস্থা যুঁজ আদি তেনেকুৱা ধৰণৰ বিতৰণৰ ব্যৱস্থা ৰাখিছোঁ লগতে চিৰণি কোঠা চিকিৎসা আদি ব্যৱস্থা ৰাখিছোঁ যাতে কোনো ভক্তই মই কামাখ্যালৈ আহি যাতে কোনো ধৰণৰ বিপদ সংকট নাপায় তাৰোপৰি আমি সিকিউরিটির ক্ষেত্ৰত পৰিষদৰ আগতে আমার আড়াইশ চি সি কেমে আসলে তারপরে অতিরিক্ত আমি চি চি কেমেৰা ইনষ্টল ইনস্টল তাৰোপৰি তার আবার ফালৰ পৰা ভাৰত স্কাউট এণ্ড গাইড নিয়োগ কৰিছোঁ এনে আমাৰ আমার সাফ ক্ষেত্ৰত অতিৰিক্ত অতিরিক্ত আমি আৰু এশ সাফাই কৰ্মীও ৰাখিছোঁ যাতে এটা সুন্দৰ পৰিৱেশত স্বচ্ছতা অক্ষুণ্ণ ৰাখি যাতে যাত্ৰীসকলৰ যিখিনি আমি সুৰক্ষা বা তেওঁলোকৰ যিটো ৰীতি নিয়ম আমি বান্ধি দিছোঁ সেইখিনি যাতে তেওঁলোকেও মানি চলি আমাৰ লগতে আমাৰ সকলো জনসাধাৰণক যাতে কামাখ্যাবাসী ৰাইজে যাতে এই মেলাখন সকলো পৰিচালনা কৰিব পাৰে সেই উদ্দেশ্য হাতত ৰাখি আমি কিছু ৰীতি নিয়ম আদি বান্ধি দিছোঁ তেওঁলোকে সেই ৰীতি নিয়মৰ ওপৰত ভিত্তি কৰি আহক কামাখ্যালৈ মা শিক্ষক আৰু সকলোকে সহযোগিতা বিচাৰিছোঁ নিশ্চয়কৈ সেইখিনি কৰিলে আচলতে ভক্তসকলৰ যি ধৰণৰ সহায় হ'ব আপোনালোকৰ সহায় সহযোগিতা হ'ব কিন্তু বহুতে কথা কৈছে যে আঠ বজা অতি কম সময় হৈছে যে তেখেতসকলে কৰ্মসূত্ৰে কৰ্ম কাম্পন সমৰ্পণ কৰি তেখেতসকলে আহিব বিচাৰিছে কিন্তু যাৰ কাৰণে যোৱাকালি আমি দিনটোত যদি চাওঁ যে যথেষ্ট সংখ্যক লোক মূল গেটৰ পৰা তেখেতসকলে বিমুখ হ'ব লগা হৈছিলে চাওক আমাৰ এটা সীমা আছে আমি সেই সীমা অতিক্ৰম কৰিব নোৱাৰোঁ কাৰণ এই যিখন অম্বুবাচী মহোৎসৱ এতিয়া লাখ লাখ ভক্ত দূৰ দূৰণিৰ পৰা আহে আৰু আমি সকলোখিনি মানুহক যে এট এ টাইম সময়ৰ সাপেক্ষে ল'ব পাৰিম সেইটোও নহয় কিছু আমিও আমাৰ ফালৰ পৰা আমি কিছু ছিষ্টেম আছে নিয়ম আছে নিয়ম কানুনখিনি আছে চাফ চাফা আছে আমাৰ এতিয়া লাখ লাখ ভক্তৰ মাজত যেতিয়া আমি গোটেই ৰাতি বা গোটেই দিনটো যদি অনবৰত আমি মন্দিৰৰ পৰিষদৰ ভিতৰত সোমোৱাৰ অৱস্থাত ৰাখোঁ তেতিয়াহ'লে স্বচ্ছতা যিটো আছে স্বচ্ছতা আমি অসু ৰাখিব নোৱাৰিম গোটেই এটা আৱৰ্জনাৰে ভৰি পৰিব সেইকাৰণে আমি উদ্দেশ্য ৰাখি আঠ বজাত আমি নীলাচল পৰ্বতৰ ওপৰত উঠোৱাটো বন্ধ কৰিছোঁ আঠ বজাৰ আগত যিসকল উঠে প্ৰায় এক ডেৰ লাখ ভক্ত ওপৰলৈ সোমাই আহে সেইখিনিক আমি আকৌ আজৰি কৰি তেওঁলোকক মন্দিৰ পৰিক্ৰমা কৰি নিওঁতে নিওঁতে আমাৰ বাৰটা চাৰে বাৰটা বাজে চাৰে বাৰটাৰ পিছত আমি দুইঘা তিনি ঘণ্টা আমি এই সময়খিনি পাওঁ চাফ চিকুণৰ কাৰণে সেইকাৰণে এটা আমি উদ্দেশ্য হাতত থাকিছোঁ ইয়াত সকলোখিনি আমাৰ স্থানীয় বাসিন্দাৰ পৰা জিলা প্ৰশাসন বা আদি তেনেকুৱা ধৰণৰ যিখিনি আমাৰ লগত সহযোগিতা সকলোৱে সন্মতি প্ৰদান কৰিছে আৰু সৰ্বসন্মতি মতেহে আমাৰ এইটো প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে ইয়াক মানে কোনো ধৰণৰ আকোচ ভাৱ নাৰাখি সকলো ভক্তই ৰাতিপুৱাই আহক সোনকালে আহক নিশ্চয় তেওঁলোকে বাকী ল'ব পাৰিব এই সময়তে সকলোকে মই পুনৰবাৰ কামাখ্যাৰ মাৰ আশীৰ্বাদ বিচাৰিছোঁ সকলোৱে যাতে মিলি জুলি আহি আমাৰ এই মেলাখন পৰিচালনাত সহায় সহযোগিতা আগবঢ়ায় নিশ্চয়কৈ দ্বিতীয় তৃতীয় দিনত হয়তো যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিব গতিকে সেইসকল লোকক চম্ভালিব পৰাকৈ বা সেইসকল লোকক আদৰিব পৰাকৈ গোটেইখিনি ব্যৱস্থা আপোনালোকৰ খুব ঠিকে আছে হয় আমি যিখিনি প্ৰস্তুতি লৈছোঁ আমি মন্দিৰ কৰ্তৃপক্ষ মেলা পৰিচালনা কমিটিয়ে আমি যিখিনি ব্যৱস্থা লৈছোঁ হাতত নিশ্চয়কৈ সেইখিনি আমাৰ হিচাপত থাকিব আৰু লগতে নামনি কামাখ্যাৰ পৰা পাণ্ডু কোৰ্টৰ পৰা আদি সেইখিনি যিখিনি আছে জিলা প্ৰশাসনৰ লগত আছে জিলা প্ৰশাসনৰ যথেষ্টখিনি তেওঁলোকে পুলিচ মিলিটেৰী পৰা আদি কৰি তেওঁলোকে নিয়োগ কৰিছে আৰু আইন শৃংখলা তেওঁলোকে ব্যৱস্থা ৰাখিছে যিহেতুকে এইবাৰ পদে পথে খোজকাঢ়ি অহাৰ ব্যৱস্থা আহিছে কোনো ধৰণৰ মটৰেবোৰ ব্যৱস্থাও নাই ইপিনে আমি পাণ্ডু পোৰ্টৰ পৰা যিটো ৰাস্তা আছে কামাখ্যা উঠি অহা নামৰঙীয়া কামাখ্যাৰ পৰা সেইটো ৰাস্তা আমি খুলি দিছোঁ এইবেলি সেই সেইফালৰ যথেষ্টখিনি যন্ত্ৰীক অহা যোৱা কৰিব পাৰিব গতিকে মই নাভাবোঁ যে তেনেধৰণৰ কোনো ধৰণৰ ব্যৱস্থাত মানে গাফলিতি হ'ব আৰু মাৰ কৃপাত সকলো ভগৱতীৰ কাম নিশ্চয়কৈ সফল পাব নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আৰু মই পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ যে প্ৰথমটো দিনত প্ৰায় ডেৰ পৰা এক দুই লাখ লোকৰ সমাগম ঘটিছে ভক্ত আহিছে আৰু তেখেতসকলে মা দৰ্শন কৰিছে বা সেইধৰণে তেখেতলোক পৰিক্ৰমা কৰিছে আৰু পৰিক্ৰমা কৰি তেখেতসকলৰ তললৈকে গৈছে কিন্তু পুনৰবাৰ জনাব বিচাৰিছোঁ যে আঠ বজাৰ পিছত যদি আপুনি আহিম বুলি ভাবিছে তেতিয়াহ'লে অহাটো আপোনাৰ কাৰণে কঠিন হ'ব বা আচলতে আপুনি প্ৰৱেশ কৰিব নোৱাৰিব বিপৰীতে আপোনাৰ কাৰণে আঠ বজাৰ পূৰ্বেই আপুনি অহাৰ চেষ্টা কৰক আৰু সেইধৰণে আহি মাৰ মন্দিৰৰ আচলতে পৰিক্ৰমা কৰি সম্পন্ন কৰি মাৰ ওচৰত আশী গ্ৰহণ কৰিব এই মুহূৰ্তত দলৰ সমাজে তথা মন্দিৰ পৰিচালনা সমিতিয়ে সেই কথা আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিছে পুনৰবাৰ